गुवाहाटी पुलिस ने वाहन चोरों के गिरोह का भांडाफोड़ किया है। पुलिस ने दो वाहन चोरों को गिरफ्तार किया है, वहीं तीन अन्य को पूछताछ के लिए हिरासत में ले लिया गया। गीतानगर पुलिस और विशेष अभियान दल ने हाथिका और बेलतोला से द्वीप रॉय और देवजीत भट्टाचार्य को गिरफ्तार किया है। लोन की राशि से गाड़ी खरीदकर ये गिरोह उन वाहनों को पड़ोसी राज्य नागालैंड और अरुणाचल प्रदेश में बेच दिया करते थे। वाहन के मालिक से करार करने के बाद भी ईएमआई नहीं देकर यह गिरोह फरार हो जाते थे। कई भुक्तभोगियों ने दिसपुर पान बाजार गीतानगर थाने में मामले दर्ज कराए और उसके बाद आज दो वाहन चोरों को पुलिस ने गिरफ्तार कर लिया है। এটা গপ মোক দেখালে কিন্তু মই চেয়ার ঘুরব পারা নাই মো গাড়িখন মই তাত মানে কি হেৰি কৰি দিছিল বিক্ৰী কৰা নাছিলোঁ মই তাত কন্টেক্ট দিছিলোঁ এই তিনি মাহ দিম বুলি কৈছে কোৰ্টৰ এগ্ৰিমেণ্ট কৰি গাড়িখন দিছিলোঁ তাৰপিছত সি মোৰ তিনি মাহ মানে যেতিয়া সি ইয়াৰ নামাইলে মই যেতিয়া হাকা লাগিল তাক ফোনচন কৰিলোঁ ফোনচন কৰাৰ পিছত তাৰ মানে কোনো মোবাইল নাই কিবা নাই হেৰি চুইচ অফ হৈ আছে তাৰপিছত মই পিছত থানাত কেছটো দিলোঁ কেছটো দিয়াৰ পিছত কেছটো আজি মই দিয়া চাৰি মাহ মানে হ'ল এনেকৈ চলি আছে মই অহা যোৱা কৰি আছোঁ আৰু পানবজাৰ থানাতো আমাৰ লগৰবিলাকে বহুতকেইটা কেছ কৰি আছে তাতে এই ডেপজিট ভৰাই বহুত কেইখন গাড়ী নিছে উবেৰে মোৰ গাড়ীখন আজি সি প্ৰায় ন মাহ মানে হ'ল সি সোধে আৰু হেৰি উবেৰে বেচিব লগা আছে নেকি তেতিয়া লকডাউন সময়ত আমাৰো বৰ সমস্যা হৈ গৈছিলে তেতিয়া আমি কি কৰিলোঁ যে ইমান সমস্যা থকাতকৈ আমি গাড়ীখন দি দিয়াই ভাল আমি একেটা কণ্টেক্ট কৰিলোঁ বুজি মই কণ্টেক্ট কৰিলোঁ মানে এনেকৈ মই চলাই থাকিম আমি ইয়াৰকেইটা মাৰিম সেনেকৈ সেই গাড়ীখন লৈ গৈছে লৈ যাই পেলাই এনেকৈ গাড়ীখন নাইকিয়া হ'ল ই আমি আমাৰ ড্ৰাইভাৰৰ প্ৰায় মোটামুটি 25 জনমান আছে পানবজাৰ থানাত অলৰেডি 12টামান কেছ চলি আছে খানাপাৰা হয় তাতে খাব এই মানে তাৰ নেটৱৰ্কটো তাতে আৰু এজন আছিলে এম চি না কিবা এজন মানুহৰ ল'ৰা এজন আছিলে